Good morning and welcome back to my channel. Punaba mor channel or another video lo apunalo hokkolu ke swagatam janaisu. Ratipoy moi asu hi gharot. Gharot mane etia asu hi jumluguit. Etia time 9ta man bajile jehetuke ghor thakile alop derike hoi utha hoy. Aru bhabilu bohut din video dibo pora nai. Aji eta vlogging type video apunalokor majole loi ahisu. Efale goi asu aji jehetuke bohut din teneka video dia nai. Hodai khua bua আৰু সেইকাৰণে ভাবিলো আজি আপোনালোকৰ লগত এটা ভিডিঅ' শ্বেয়াৰ কৰো যিটো নেকি আপোনালোকে জানিব আমাৰ ঘৰৰ ওচৰতে এটা দেউল আছে তাতে গৈ আছো আৰু এইফালে দেখিছেনে পুৰা আনাৰসৰ গছবিলাক এইয়া চাওকচোন এইয়া পুৰা আনাৰস লাগি আছে এইবিলাক চাওক ধেৰ আছে দেই আনাৰসৰ গছ আমাৰ ঘৰত তো ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ ৰ'দটো ইমান নাই বাৰু তো গা পা ধুই ৰেডি হৈ লওঁ যিহেতুকে এতিয়া মন্দিৰ ফালে গৈ আছোঁ সেইকাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে মৰম চৰম অলপমান দিব আৰু ভাল লাগিব তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু ইয়া মই ধুনীয়াকৈ গা পা ধুই মেলি ৰেডি হৈ গ'লোঁ আৰু আজি বতৰটো বহুতেই ধুনীয়া হয় যিহেতুকে বৰষুণো নাই ৰ'দো নাই আৰু বহুত দিন হৈ আছে যিহেতুকে বৰষুণ দি আছে ৰাস্তা পদূলিবিলাক ইমানো ভাল নহয় আৰু ৰ'ব ৰ'ব মোৰ লগত কোন কোন গৈ আছে সকলোকে দেখাই আছোঁ যিহেতুকে মই ঘৰত আছোঁহি আৰু এইফালে আছে আমাৰ গুণগুণ আৰু আমাৰ বৌ এইফালে গুণগুণ আঙুলিটো অলপমান দুখ পালে বোলে তাকে দেখাই আছে মোক আৰু এইফালে আছে আমাৰ বৌ এয়া এয়া হ'ল আমাৰ বৌ তাৰপিছতে আছে আমাৰ মোৰ মানে ভতিজা ছোৱালীজনী এইজনী হ'ল মোৰ ওলোৱা নাই ভালকৈ নোলালে বাৰু তাই ভতিজাজনী তাৰপিছতে দাদা আমি গোটেইকেইটা গৈ আছোঁ তেতিয়াহ'লে বলকচোন আপোনালোকক ক'ত গৈ আছোঁ সকলোবিলাক আপোনালোকে গম পাইছেই চাগে যিহেতুকে থাম্বনেইল চাই আৰু আমি আজি গৈ আছোঁ লখিমপুৰ ডিষ্ট্ৰিক্টৰ নাৰায়ণপুৰ ঢলপুৰত য'ত নেকি মাগনুৱা দৌল আছে তাকে দেখা আপোনালোককো আমি আহিছোঁ শিমলুগুৰি চাইডে ৰঙতি হৈ ৰঙতি পঞ্চায়তৰ হৈ মাগনুৱা দৌলত আৰু মেপ গুগল মেপ চাই আপোনালোকে লোকেশ্যনটো বিচাৰিব পাৰে তো যিহেতুকে আমাৰ ঘৰৰ ওচৰতে সেইকাৰণে আমি আহিছোঁ ৰঙতি চাইডে আৰু এতিয়া গৈ পামগৈ বলকচোন তেতিয়াহ'লে চাই থাকক মোৰ লগত আৰু এয়া চাওক আমি পাই গ'লোঁ সেই মাগনুৱা দৌল আৰু ইয়াৰে বহুতো ইতিহাস আছে আহোম ৰজা দিনৰ ৰাজত্বকালৰে এয়া মাগনুৱা দৌল ভাগ আৰু আপোনালোকে ইচ্ছা কৰিলে ঢলপুৰ চাইডে যিটো পিছলা ৰাস্তা হয় সেইটো চাইডেও আহিব পাৰে আৰু মই এতিয়া চাকি বন্তি লৈ লৈছোঁ যিহেতুকে ইয়াতে সেৱা কৰি যাম আৰু আপোনালোককো ইয়াৰ অলপমান ইতিহাসৰ বিষয়ে ক'বলৈ চেষ্টা কৰিম যিহেতুকে আৰু এইফালে এয়া ধূপ চাকি লৈ লৈছোঁ আৰু তেতিয়াহ'লে বলকচোন ভিতৰলৈ যাওঁ স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনতে 1705 খ্ৰীষ্টাব্দত এই দলভাগ নিৰ্মাণ কৰা হৈছিলে এতিয়া ইয়াৰ পৰিৱেশটো আপোনালোকক অলপমান দেখাই দিছোঁ চাওকচোন চবফালে সেউজীয়া সেউজীয়া যিহেতুকে বৰষুণৰ বতৰ ন আৰু গছ বনবিলাকে পূৰা ননকুহিপাত মেলিছে আৰু ৰ'ব ৰ'ব ইয়াৰ মেইন গেটখনৰ ষ্ট্ৰাকচাৰটো আপোনালোকক দেখাওঁ ইয়াৰ ষ্ট্ৰাকচাৰটো বহুত বেলেগ ধৰণৰ হয় আৰু চাওকচোন আহোম ৰজা দিনৰে এইখন গেটখন আৰু এই যে দেখিছে এইবিলাক এই যে জেগাবিলাক এইবিলাকত আগতে চাকি জ্বলাইছিল বোলে সন্ধিয়া সন্ধিয়া আৰু এইফালে ভিতৰলৈ ৰাস্তাটোৰ ষ্ট্ৰাকচাৰ ইটাবিলাকৰ গঠনবিলাক বহুত বেলেগ ধৰণৰ দেখিছেনে আৰু এতিয়া অলপমান হেলাই পৰি আছে যিহেতুকে বৰষুণৰ বতৰ এতিয়া বলক ডাইৰেক্ট আপোনালোকক ভিতৰৰ ভাগ দেখাওঁগৈ ভিতৰৰ ভাগতনো কি কেনেকৈ আছে সকলোবিলাক ইয়াতে বহুতো লোক আহে তেওঁলোকে সেৱা কৰে ভালদৰে ইয়াতে বহুতো মনোকামনা পূৰ্ণ হয় যিটো মনে বিচাৰে তেওঁলোকে পায় সেইকাৰণে আমিও আজি আহিলোঁ সেৱা কৰিলোঁ আৰু এটা বস্তু চাওক ইয়াৰ ইটাবিলাক যে ইটাবিলাকৰ আকৃতি বহুত বেলেগ ধৰণৰ এতিয়াৰ নিচিনা যদিও আগতে ইয়াতে কোনো চিমেণ্ট ব্যৱহাৰ নকৰাকৈ এই ইটাবিলাক লগোৱা হৈছিলে তাত তেওঁলোকে লগাইছিলে হাঁহ কণী বৰা চাউল আৰু মাটিমাহ এইবিলাক পলে
এনেকে বনাই পিনি ইটা বিলাক লগাইছিলে তেতিয়াৰ দিনতে ভাবি চাওকচোন এতিয়া কিমান দিন হৈ গল আৰু এই মাগনুয়া দলটো কমেও 50 ফুটমান আছে বুলি অনুমান কৰা হৈছে আৰু একদম ওপৰত দেখিছেনে একো দেখি নাপায় আপোনালোকেও ইয়াত আহিব এবাৰ চাবহি এতিয়া আপোনালোকক মই বাহিৰৰ সাইডটো দেখাই দিওঁ বলকচোন বৰখনৰ কাৰণে হেলাই হেলাই হৈ আছে কিন্তু ইয়াৰ বাহিৰৰ ৱালবিলাকত ধুনীয়াকৈ কাৰুকলা যেনে ভাস্কৰ্যবিলাক লগোৱা থোৱা আছে তেওঁলোকে যিসকল দেৱ দেৱতা পূজা কৰিছিল তেওঁলোকৰ ভাস্কৰ্যবিলাক ইয়াত লগাই থোৱা আছে দেখিছেনে এয়া আৰু এইয়া দেখিছে সৰস্বতী আই এইফালে সকলোবিলাক কিছুমান ভাস্কৰ্য ৱালবিলাকৰ পৰা এৰাই গৈছে ৰব আপোনালোকক আৰু এটা বস্তু দেখাবলৈ আছে যিটো নেকি এটা ইয়াতে সুৰংগ আছে স্বৰ্গদেউ ৰুদ্ৰসিংহই খন্দাইছিল বুলি এই সুৰংগটো য'ত নেকি তেওঁ যুদ্ধবিজ্ঞ হ'লে সৈন্যবাহিনী আহিলে এই সুৰংগেদি গৈ মাগনুৱা বিলত ওলাইছিল গৈ বোলে এই মাগনুৱা দৌলভাগৰ সন্মুখতে এখন বিল আছিল যাৰ নাম আছিল মাগনুৱা বিল আৰু এই সুৰংগটো এতিয়া বন্ধ কৰি দিছে স্থানীয় লোকে তেওঁলোকৰ বিপদ আপদ হ'ব পাৰে বুলি আপোনালোকে আহিব পাৰে ইয়াতে ধুনীয়াকৈ পিকনিক স্থলী নিচিনাকৈ খানা খাব পাৰে আৰু ইয়াতে এখন ধুনীয়াকৈ পাৰ্কো বনাইছে এতিয়া নতুনকৈ ইমানখিনি দেখাব পাৰিলোঁ মই নাজানো হ'লেও অলপমান দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো অলপমান ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যদি কোনোবাই মোৰ ভিডিঅ'টো নতুনকৈ চাই থাকে প্লিজ চাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই বাই।